Namaskar, Hongjukto Hoise, Enewsne and Hoite, Studio Moisipali, Mhurto di Bolaso, Anek Kurtopuna Kobor. Der Kodin Hori, Karagar, Bondho, Kutorit, Aboto Hoi Takio, Hibo Hakrot, Bijot Hoja Robolo Hoikom Hose, Krikok Neta Kilgogoi, Aru Yake Loetia, Hontukor Hahimarise, Matri Priodagogoi, Logote, Hibo Hagor Baki Logote, Hombaki, Krito Gota Gapon, Gapon Korise, O Kilgoi Matri Priodagogoi, Mijolaso, Mhurto He Koborto. Hontukor Hahimarise Hoy নির্বাচিত বিধায়ক অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈয়ে দীৰ্ঘ দিন ধৰি বন্ধ কাৰাকাৰৰ কুঠৰিত আবদ্ধ হৈ থাকিও পুত্ৰৰ সাফল্যতাত শিবহাগৰ বাকী কৃতজ্ঞতা জ্ঞাপন কৰিছে মাতৃ প্ৰিয়দা গগৈয়ে ৰাষ্ট্ৰদোহত কাৰাবন্দী হৈ থাকিও জয়লাভ কৰাত মাতৃ প্ৰিয়দা গগৈ হৈ পৰিছে আবেগী রাজনীতিলৈ আহিলেও অখিলৰ নীতি আদৰ্শ হলনি নহয় বুলি স্পষ্ট মত ব্যক্ত কৰিছে অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈয়ে আমি জনাইছো এই মুহূৰ্তৰ সেই খবৰটো দীৰ্ঘ দিন ধৰি কাৰাগাৰৰ বন্ধ কুঠৰিত আবদ্ধ হৈ থাকি অবহেখত শিবহাগৰত বিজয় ধজ্জা উৰাবলৈ সক্ষম হৈছে কৃষক নেতা অখিল গগৈ আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে এক সন্তোষৰ হাঁহি বেৰিঙিছে অখিল গগৈৰ বৃদ্ধা মাতৃ প্ৰিয়দা গগৈৰ মুখত আৰু দৃশ্যাংশ আমি কিছু দেখুৱাইছো পুত্ৰৰ সাফল্যত শিবহাগৰ বাকী কৃতজ্ঞতা জ্ঞাপন কৰিছে অখিল গগৈৰ মাতৃগৰাকীয়ে যিহেতুকে ৰাষ্ট্ৰদোহত কাৰাবন্দী হৈ আছিল কৃষক নেতা অখিল গগৈ কিন্তু কাৰাবন্দী হৈ থকাৰ পিছতো পুত্ৰ অখিল গগৈ শিবহাগৰত বিজয় ধজ্জা উৰাবলৈ সক্ষম হোৱাৰ পিছ খবৰটোৱে যেন বেছ সুখী কৰি তুলিছে অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈ আৰু তেখেতে উল্লেখ কৰিছে যে ৰাজনীতিলৈ আহিলেও পুত্ৰৰ আদৰ্শৰ কোনো হাল হলনি নহয় যেতিয়াকে দীৰ্ঘ দিন ধৰি ৰাষ্ট্ৰদোহৰ অপৰাধত কাৰাৰুদ্ধ হৈ আছে কৃষক নেতা অখিল গগৈ আৰু ইয়াৰ পিছতে কালি যি ফলাফল ঘোষণা হৈছে অসম বিধানসভা নিৰ্বাচনৰ সেই ফলাফল ঘোষণা হোৱাৰ পিছতে এক হাঁহি বিৰিঙিছে এক সন্তোষৰ হাঁহি বিৰিঙিছে অখিল গগৈৰ পৰিয়ালবৰ্গৰ মাজত আৰু দেখিবলৈ পোৱা গৈছে অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈ বেছ সুখী দেখিবলৈ পোৱা গৈছে কিয়নো পুত্ৰৰ এনে সাফল্যতাৰ এতিয়া সুখী প্ৰিয়দা গগৈ আৰু দেখিবলৈ পোৱা গৈছে আজি শিবহাগৰ বাসীক তেখেতে কৃতজ্ঞতা জ্ঞাপন কৰিছে কিয়নো শিবহাগৰ বাসীৰ আন্তৰিকতা শিবহাগৰ বাসীৰ সহায় সহযোগৰ বাবে কাৰাৰুদ্ধ থাকিও পুত্ৰ অখিল গগৈ শিবহাগৰত বিজয় ধজ্জা উৰুৱাবলৈ সক্ষম হৈছে আৰু কাৰাগাৰত আবদ্ধ হৈও থাকিও যেন তেখেতৰ জয়যাত্ৰা ৰুদ্ধ কৰিব নোৱাৰিলে কোনেও আৰু দেখিবলৈ পোৱা গৈছে কালি যি ফলাফল ঘোষণা কৰা হৈছিল এক বৃহৎ সংখ্যক ভোট লাভেৰে অখিল গগৈ নিজৰ জয় নিশ্চিত কৰে আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে অখিল গগৈ পৰিয়ালবৰ্গৰ মাজত এক সন্তোষৰ হাঁহি বিৰিঙা পৰিলক্ষিত হৈছে যিটোকে দীৰ্ঘ দিন ধৰি নিজৰ পুত্ৰ কাৰাগাৰত আবদ্ধ হৈ আছে কিন্তু ইয়াৰ পিছতো মাতৃ প্ৰিয়দা গগৈ জনসাধাৰণৰ মাজত কেনেদৰে ওলাই আহিছিল সেয়া সকলোৱে দেখিছিল অসমবাসীয়ে প্ৰত্যক্ষ কৰিছিল কিদৰে শিৱসাগৰৰ অলিয়ে গলিয়ে তেখেতে নিজৰ পুত্ৰৰ বাবে সহায় বিচাৰিছিল নিজৰ পুত্ৰৰ নিৰ্বাচনৰ প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছিল এগৰাকী মাতৃয়ে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে পুত্ৰৰ যি সাফল্যতা এই পুত্ৰৰ সাফল্যতা যেন এতিয়া মাতৃগৰাকী একেবাৰে সুখী আৰু মাতৃগৰাকীৰ মুখত মাতৃগৰাকীৰ ওঠত এক সন্তোষৰ হাঁহি বিৰিঙা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈয়ে যিহেতুকে আজিৰ দিনটোত শিৱসাগৰ বাসীক কৃতজ্ঞতা জ্ঞাপন কৰে শিৱসাগৰ বাসীৰ সহায় সহযোগিতাক কৃতজ্ঞতা জ্ঞাপন কৰে তেখেতে আৰু এই সন্দৰ্ভত অখিল গগৈৰ মাতৃৰ কিছু মন্তব্য কিছু ভাষ্য আমি আগবঢ়াইছো আপোনাৰ পুত্ৰ কাৰাবন্দী হৈও এতিয়া বিপুল ভোটত শিৱসাগৰ 108 নং সমষ্টিৰ পৰা বিধায়ক হিচাপে তেওঁ জয়লাভ কৰিলে এগৰাকী মাতৃ হিচাপে আপুনিও যথেষ্ট কৰিছিলে নিৰ্বাচনৰ পূৰ্বে তেওঁৰ হৈ পেলাই আপুনি যিমানখিনি কৰিব লাগে প্ৰচাৰত অসুস্থ দেহাৰে বহুখিনি কৰিলে এতিয়া আপোনাৰ পুত্ৰ জয় হ'ল এই আছিফ তেওঁ মই এইটো ক্ষেত্ৰত শিৱসাগৰবাসীক মই বৰ তেখেতসকলে বহুত চেষ্টা কৰিলে দুখ কষ্ট কৰি ধন জন সকলোখিনি কৰি অখিলক জিকাই কালি জিকালে দেখিবলৈ পালোঁ তেওঁলোকক মই শিৱসাগৰবাসীক অনুৰোধ বৰ মই ধন্যবাদ দিছোঁ আৰু যাতে অখিলো ওলাই আহিলেও অখিলক লগ লৈ
তেওঁলোকে কুবুদ্ধি কু কাম নকৰি ভাল ধৰণে মিলাপ্ৰীতিয়ে হৈ তেওঁলোকে আঙুলিয়াই দেখুৱাই অখিলক এইখিনি শিৱসাগৰবাসী কাম কৰি আৰু অসমবাসীৰ ওচৰলৈও যাব লাগিব সি সেইভাগে মই এই সোণৰ অসম এখন গঢ়াটো মোৰ গঢ়িবলৈ মই প্ৰাৰ্থনা কৰিছোঁ। তেওঁক এতিয়াও কাৰাবন্দী কৰি ৰখা হৈছে, কি ক'ব আপুনি? কাৰাবন্দী তাতো এতিয়া কাৰাবন্দী কৰিবলৈ তেওঁলোকৰ সিমান হেৰি নাই, তথাপিতো কিবা এটা যদি তেওঁলোকে এই ক্ষেত্ৰত তেওঁলোকে এৰি দিব লাগে নিজে, আৰু সিমানটো নহ'লে শিৱসাগৰ পাৰ্টীয়ে তেওঁলোকক যুঁজ বাগৰ কৰি হ'লেও উলিয়াই আনিব বুলি মোৰ শিৱসাগৰ পাৰ্টীক মোৰ অনুৰোধ। আপোনাৰ পুত্ৰই কাৰাবন্দী হৈও এতিয়া বিপুল ভোটত শিৱসাগৰ 108 নং সমষ্টি। আৰু এয়া আছিল অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈৰ ভাষ্য, যিহেতুকে 2021ৰ বিধানসভা নিৰ্বাচনত কাৰাগাৰৰ পৰা প্ৰতিনিধিত্ব কৰি পুত্ৰ অখিল গগৈ তথা ৰাইজৰ দলৰ প্ৰাৰ্থী অখিল গগৈয়ে শিৱসাগৰত নিজৰ বিজয় ধজ্জা উৰাবলৈ সক্ষম হৈছে আৰু ইয়াৰ পিছতেই মাতৃ প্ৰিয়দা গগৈৰ মুখত দেখিবলৈ পোৱা গৈছে এক সন্তোষৰ হাঁহি আৰু পুত্ৰৰ এই সাফল্যত শিৱসাগৰবাসী ৰাইজৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছে মাতৃ প্ৰিয়দা গগৈ। আৰু অনাগত সময়ত সমষ্টিৰ উন্নয়নৰ বাবে তথা ৰাইজৰ বাবে কৰণীয় সকলো কামেই কৰিব বুলি আশ্বাস প্ৰদান কৰিছে শিৱসাগৰবাসীক অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈ। লগতে তেখেতে উল্লেখ কৰিছে যে ৰাজনীতিলৈ আহিলেও ৰাজনীতিৰ পথাৰত পুত্ৰ অখিল গগৈ খোজ পেলালেও অখিল গগৈৰ নীতি আদৰ্শৰ কোনো সাল সলনি নহয় বুলি স্পষ্টকৈ উল্লেখ কৰিছে অখিল গগৈৰ মাতৃগৰাকীয়ে। আৰু আমি পুনৰ জনাইছোঁ এই খবৰটো সন্তোষৰ হাঁহি মাৰিছে সত্য নিৰ্বাচিত বিধায়ক অখিল গগৈৰ মাতৃ প্ৰিয়দা গগৈ, যিহেতুকে দীৰ্ঘদিন ধৰি ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত পুত্ৰ অখিল গগৈ কাৰাৰুদ্ধ হৈ আছিল আৰু পুত্ৰৰ কাৰাৰুদ্ধৰ সময়ত নিৰ্বাচনী প্ৰচাৰ চলাইছিল এইগৰাকী বৃদ্ধ মাতৃয়ে। আৰু শেহতীয়াকৈ যিহেতুকে কালিৰ দিনটোত ফলাফল ঘোষণা হৈছে আৰু এক বিপুল ভোটদানেৰে তেখেতে যথেষ্ট সংখ্যক ভোট লাভ কৰি নিজৰ জয় নিশ্চিত কৰিছে কাৰাৰুদ্ধ পুত্ৰ অখিল গগৈ। আৰু শেহতীয়াকৈ মাতৃগৰাকীৰ উঠত যেনে সন্তোষৰ হাঁহি বিৰিঙিছে।